Action! কেনেকুৱা মজা না আজি একো খোৱা নাই নিজে খাই বহি আছে আমাক খোৱা নাই কি খালো কি খাইছো ভাত মোক খোৱা নাই এক কাই মাৰি দিছে আৰু মোক খান মিলি মিলি তোমাকে মই পবলাত হৈ আবেগতে উতলা মৰমতে নৈ তোমাক চাই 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 নাভাগতে মোৰ ডেকাটো চকু ভুলাবলে শ্ৰী কৃষ্ণ নহ'ল
ডাইরেক্ট জমি যায়।